नमस्कार राज्यवासीर बाबे उलाइसे केबाटा गुरुत्वपूर्ण खबर गुटे अखम तथा भारतर विभिन्न प्रांतर पर जुगुतो होइसे एक गुरुत्वपूर्ण खबरबुर एक खबरबुर नितो पर कारणे चनेलटो सब्सक्राइब करिबो लगते भिडियोटो एकटा कय लाइक करि उत्साहित करिबो आरंभ करिसो आजिर प्रथमटो गुरुत्वपूर्ण खबर राज्यवासीर बाबे उलाइसे ता बहुते डांगर खबर बहुते गुरुत्वपूर्ण खबर माजुलीलै मुख्यमंत्री हिमंत बिश्व शर्मा राह उद्यापन समिति समूह आग बढ़ाले 50,000 टकाक आर्थिक सहाज्य बंधु बान्धवी इतना केंबाटाओ गुरुत्वपूर्ण खबर दुर्घटन पतित लोकसक उद्धार अभियान सहयोग 50 लोक मुख्यमंत्री कृतज्ञता जानवर 25,000 टका पुरस्कार हिसापे आग राहर बतर मजुल मुख्यमंत्री हिमंत बिश्व शर्मा মাজুলীত উপস্থিত হৈ জিলাখনৰ উন্নয়নমূলক কাম কাজৰ এখন পৰ্যালোচনা বৈঠকত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ অনুষ্ঠানৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদযাপন সমিতিসমূহলৈ 50,000 টকাকৈ আৰ্থিক সাহায্য আগবঢ়াই উল্লেখযোগ্য যে মাজুলীৰ নাও দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত NDRF আৰু SDRFৰ 209 বিষয়া কৰ্মচাৰীয়ে উদ্ধাৰ অভিযানত অংশ লৈছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় NDRF আর SDRF তথা আরক্ষী প্রখানোর বিষয়া কর্মচারী সকলকে কৃতজ্ঞতা জানায় দুর্ঘটনাত পতিত লোকসকলক উদ্ধার অভিযানত সহায় করা 50 লোকক মুখ্যমন্ত্রী কৃতজ্ঞতা জানার 25,000 টাকা কই পুরস্কার হিসাবে আগবাই বন্ধু বান্ধবী সকল আগবাই সচির পরবর্তী গুরুত্বপূর্ণ খবর ফলে হঠাৎ সমুদ্রের পরা উলাল এটু ভয়ঙ্কর জীব দেখি শিখরিত প্রত্যক্ষদর্শী বন্ধু বান্ধবী সকল মহাকাশর দরে সাগর তুলিলেও পৃথিবীর সকল রহস্য সামরি আছে ইয়ার মাঝে মাঝে এনে কিছুমান বস্তু দেখবলে পাওয়া যায় যুক্ত কল্পনা কোনোই করব নয় শেকটাক ভাইরাল হওয়া এনে এক ভিডিওই মানুষক ভয় খুয়াইছে মানুষে ইয়ার নাম দিছে মিনি গডজিলা হলিউডর সায়েন্স ফিকশন ছবিত এনে কিছু আজব প্রাণী দেখবলে পাওয়া যায় যাব আমি কেতিয়াও রিয়েল লাইফত দেখা নাই যদিহে আপুনি সঁচাকৈ এনে কোনো জীৱ দেখা পায় ভাবকচোন কেনে লাগিব ভাইরাল হওয়া ভিডিও ক্লিপটো কোর হেয়া জানিব পৰা হোৱা নাই যদিও সাগৰৰ পৰা যে এয়া স্পষ্ট ইয়াত এটা ডাঙৰ জেঠীৰ দৰে প্ৰাণীয়ে খোজকাঢ়ি যোৱা দেখা গৈছে জন্তুটো ইমানেই দেখিবলৈ ভয়ংকৰ যে মানুহে ইয়াক দেখাৰ লগে লগে আতংকিত হৈ পৰে বন্ধু বান্ধৱীসকল সেই ভিডিঅটো আপোনালোকৰ মাজতো এবাৰ তুলি ধৰিছোঁ ভিডিঅটো ইনষ্টাগ্ৰামত পোৱা গৈছে ইউজাৰে লিখিছে সাগৰৰ পাৰত মিনি গৰ্জিলা দেখি যদি দেখা পায় আপোনাৰ কেনে লাগিব বন্ধু বান্ধৱীসকল আপোনালোকেও দেখিলে এই ভিডিঅ' ক্লিপটো ইয়াতে আপোনালোকে কি ক'ব ভিডিঅ'টো কমেণ্টত জনাব আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে 580 বছৰত মাত্ৰ এবাৰ ঘটে 19 নৱেম্বৰৰ দীৰ্ঘতম চন্দ্ৰগ্ৰহণৰ সময়ত এইবোৰ কাম ভুলতো নকৰিব বন্ধু বান্ধৱীসকল এইবাৰ হ'ব দীৰ্ঘতম আংশিক সূৰ্যগ্ৰহণ যি প্ৰায় 580 বছৰৰ অন্তৰালত সাধাৰণতে এবাৰ ঘটে এই বছৰৰ 26 মে'ৰ চন্দ্ৰগ্ৰহণৰ পিছত আকৌ 19 নৱেম্বৰত বিশ্ববাসী মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'বলৈ গৈ আছে ইয়াৰ উপৰিও ই হ'ব দীৰ্ঘতম আংশিক চন্দ্ৰগ্ৰহণৰ যি প্ৰায় 850 বছৰৰ ভিতৰত সাধাৰণতে এবাৰ ঘটে এই চন্দ্ৰগ্ৰহণ 19 নৱেম্বৰৰ দুপৰীয়া 12:48 পৰা আৰম্ভ হ'ব লগতে 4:17 দৃশ্যমান হ'ব ভাৰতত দৃশ্যমান হ'ব 2:34 ইয়াৰ পূৰ্বে 1440 চনৰ 18 ফেব্ৰুৱাৰীত এটা দীঘলীয়া চন্দ্ৰগ্ৰহণ হৈছিল গৰ্ভৱতী মহিলাই ঘৰৰ বাহিৰলৈ যোৱা উচিত নহয় কাৰণ গ্ৰহণৰ পোহৰ শিশুৰ স্বাস্থ্যৰ বাবে ক্ষতিকাৰক এই সময়ছোৱাত গৰ্ভৱতী মহিলাই নিজৰ বিশেষ যত্ন লোৱা উচিত কোনো ধৰণৰ কাম কৰা উচিত নহয় সূচনাৰ সময়ত স্নান কৰা উচিত বা গ্ৰহণৰ পূৰ্বে শেষ হ'লে স্নান কৰা আৱশ্যক কি কৰা উচিত বা কি কৰা অনুচিত খালী চকুৰে চন্দ্ৰগ্ৰহণ চোৱা উচিত নহয় বিজ্ঞানীসকলে সাধাৰণতে টেলিস্কোপ বাইনোকুলাৰ বা চশমাৰ সহায় লৈ চাওক যাতে গ্ৰহণৰ ৰশ্মি খালী চকুত নপৰে চন্দ্ৰগ্ৰহণৰ সময়ত খাদ্য খোৱা একেবাৰে উচিত নহয় ইয়াৰ উপৰিও গ্ৰহণৰ পৰৱৰ্তী সময়ত গাখীৰ খাব নালাগে গ্ৰহণৰ সময়ত গ্ৰহণ নিবাৰণ মন্ত্ৰ জপ কৰিব লাগে চন্দ্ৰগ্ৰহণৰ সময়ত কেতিয়াও চুলি নখ কটা আদি উচিত নহয় বন্ধু বান্ধৱীসকল এইকেইটা কাম আপুনি পৰিহাৰ কৰিব লাগিব বন্ধু বান্ধৱীসকলে গুৰুত্বপূৰ্ণ খবৰটোৰ কাৰণে ভিডিঅ'টোত লাইক এটা নিশ্চয় কৰিব আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হ'লে এই মুহূৰ্তত ওলাইছে ৰাজ্যবাসীৰ বাবে এটা বহুতে ডাঙৰ খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ অসম ৰাইফলছৰ ওপৰত কৰা আক্ৰমণৰ পিছত চীন জড়িত নেকি বন্ধু বান্ধৱীসকল আপোনালোকে জনাটো বহুতে গুৰুত্বপূৰ্ণ
মণিপুৰত অসম ৰাইফলছৰ জোৱান আক্ৰমণৰ বলি হৈ প্ৰাণ হেৰুওৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ ভাৰতবৰ্ষতে। পাঁচজন জোৱানসহ এগৰাকী পত্নী পুত্ৰ সহিতে মুঠ সাতগৰাকী লোকে প্ৰাণ হেৰুওৱা এই ঘটনাৰ দায়িত্ব স্বীকাৰ মণিপুৰৰ দুটাকৈ সন্ত্ৰাসবাদী গোটৰ। 46 অসম ৰাইফলছৰ কামাণ্ডিং অফিচাৰ বিপ্লৱ ত্ৰিপাঠীসহ তেখেতৰ পত্নী আৰু আত্মবছিৰা পুত্ৰৰ লগতে অসম ৰাইফলছৰ অন্য চাৰিগৰাকী সেনা জোৱানে প্ৰাণ হেৰুৱাইছিল। মণিপুৰৰ পিপুলছ লিবাৰেশ্যন আৰ্মী অফ মণিপুৰ আৰু মণিপুৰ নাগা পিপুলছ ফ্ৰণ্টৰ এই আক্ৰমণ দায়িত্ব স্বীকাৰ কৰিছে। পিছে তদন্তৰ এই ঘটনাৰ পিছত চীনৰ হাতত জড়িত থকা সম্ভেদ পাইছে ভাৰতীয় সেনাই। মণিপুৰৰ যি ঠাইত এই ভয়ংকৰ এম্বুছৰ ঘটনা সংঘটিত হৈছে সেই ঠাইৰ পৰা ম্যানমাৰৰ সীমান্ত মাত্ৰ কেই কিলোমিটাৰমান দূৰতহে, যাৰ বাবে আক্ৰমণকাৰীয়ে আক্ৰমণ কৰাৰ পিছত পুনৰ সীমান্ত পাৰ হৈ ম্যানমাৰলৈ গুচি যায়। পিছে সকলো ঘটনাৰ পিছত চীনৰ আওপতীয়াকৈ হ'লেও হাত থকাৰ সম্ভাৱনা দেখা দিছে। এই বিষয়ে তেতিয়াহে জানিব পৰা যায় যেতিয়া সোমবাৰে অৰুণাচল প্ৰদেশৰ লাংডিং অঞ্চলত অসমৰ ৰাইফলছৰ সৈতে হোৱা সংঘৰ্ষত নেশ্যনেল ছ'চিয়েলিষ্ট কাউন্সিল অৱ নাগালেণ্ড খাপলাং NSCNK গোটৰ তিনিগৰাকী দুৰ্দৰ্শ কেডাৰ নিহত হয়। সেই নিহত কেডাৰৰ পৰা যি অস্ত্ৰ উদ্ধাৰ হয় তাৰে ভিতৰত এটা ৰাইফল চীনত নিৰ্মিত বুলি জানিব পৰা গৈছে। লগতে যি ঠাইত এই সংঘৰ্ষ হৈছিল সেই ঠাই ম্যানমাৰ সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ। আনহাতে বৰ্তমানে ম্যানমাৰত সেনাৰ শাসন চলি থকাত চীনে লাহে লাহে আগ্ৰাসন আৰম্ভ কৰিছে। তথ্য জানিব পৰা অনুসৰি ইয়াৰ বাবে চীনে ম্যানমাৰত থকা প্ৰায় সকলো সন্ত্ৰাসবাদী গোটকে অস্ত্ৰৰে সহায় কৰি আছে যাতে ম্যানমাৰৰ লগতে ভাৰতৰ পূব দিশতো চীনৰ বহুদিনৰ পৰা থকা নজৰ সম্পূৰ্ণ নিজৰ হাতলৈ যায়। চীনৰ অস্ত্ৰ উদ্ধাৰৰ পিছত এইটো প্ৰমাণিত হয় যে চীনে অস্ত্ৰৰে সহায় কৰি আছে গোটসমূহক। লগতে চীন আৰু ম্যানমাৰৰ মাজৰ ইউনান নামৰ এক অঞ্চলত উত্তৰ পূবৰ সন্ত্ৰাসবাদী গোটসমূহক আশ্ৰয় প্ৰদান কৰিছে য'ত চীনে বহু সহায় আগবঢ়াই গোটসমূহক। উল্লেখ যে ম্যানমাৰ সীমান্তৰ সৈতে ভাৰতৰ সীমা 1643 কিলোমিটাৰ দীঘল। ইয়াৰে অৰুণাচল প্ৰদেশৰ সৈতে 520, নাগালেণ্ডৰ সৈতে 215, মণিপুৰৰ সৈতে 398 আৰু মিজোৰামৰ সৈতে 510 কিলোমিটাৰ সীমান্ত ভাগ আছে। বন্ধু বান্ধৱীসকল, ৰাজ্যবাসীৰ বাবে ওলাইছে অনেক বহুতে ভাল খবৰ, বহুতে গুৰুত্বপূৰ্ণ খবৰ। অসমত আৰু 52খন ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৰিছে ঘোষণা। বন্ধু বান্ধৱীসকল, ইয়াৰ লগতে আছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি উত্তৰ গুৱাহাটীৰ আমিনগাঁৱৰ কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত অসম ক্ৰিকেট সন্থাৰ আমিনগাঁও ক্ৰিকেট খেলপথাৰ আৰু এটা পেডিলিয়ন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 1 কোটিৰো অধিক টকা ব্যয়েৰে নিৰ্মাণ কৰা এই ক্ৰিকেট ষ্টেডিয়ামখন মুকলি কৰি মুখ্যমন্ত্ৰী শৰ্মাই কয় যে অনাগত দিনত অসমত আৰু 52খন ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব। মুখ্যমন্ত্ৰী শৰ্মাই আনুষ্ঠানিকভাৱে ষ্টেডিয়ামখন মুকলি কৰি ছ'চিয়েল মিডিয়াত উল্লেখ কৰি কয় যে বিবিচি আইৰ দ্বাৰা স্বীকৃত মেঘালয় আৰু ছিকিমৰ মাজত প্ৰথমখন ঘৰুৱা ক্ৰিকেট খেল কাইলৈ এইখন খেলপথাৰত অনুষ্ঠিত হ'ব। ই আমাৰ বাবে অতি উলাহৰ খবৰ। নতুনকৈ নিৰ্মাণ হোৱা এই ষ্টেডিয়ামখনে উদীয়মান ক্ৰিকেটাৰসকলক উপকৃত কৰিব বুলি উল্লেখ কৰে। তদুপৰি ৰাজ্যখনৰ খেলুৱৈসকলক সৰ্বশ্ৰেষ্ঠ সুবিধা প্ৰদান কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে চন্দ্ৰপুৰত এটা নতুন স্পৰ্টছ কমপ্লেক্স নিৰ্মাণৰ বাবে 150 কোটি টকা ধাৰ্য কৰিছে বুলি মুখ্যমন্ত্ৰী শৰ্মাই জনায়। বন্ধু বান্ধৱীসকল, এটা বহুতে ডাঙৰ খবৰ।